আমি ৰাইজৰ লগত যোৱা তিনিদিন ধৰি কথা বতৰা পাতি ৰাইজৰ লগত এটা বুজাবুজিত আহি আমি প্ৰচেষ্টা কৰিছোঁ আৰু ৰাইজে কেঁচা ঘৰত আমি কি তেওঁলোকক ক্ষতিপূৰণ দিম, পকী ঘৰত কি দিম, সেই বিষয়েও ডি চিয়ে ৰাইজক জনাইছে। আৰু উচ্ছেদিত ভূমিহীন লোকক গুৱাহাটীত আমি নতুনকৈ ফ্লেট বনাই দিয়াৰ বাবেও আমি সিদ্ধান্ত লৈছোঁ। যিসকলে আন্দোলন কৰিছে তেওঁলোক এটা বিশেষ সংগঠনৰ ব্যক্তি, তেওঁলোকে য'তে যি নহওক আন্দোলন কৰি, গতিকে তেওঁলোকৰ ওপৰতো মই কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা ল'বৰ বাবে মই পুলিচক নিৰ্দেশ দিছোঁ। আমি ৰাইজৰ লগত যোৱা তিনিদিন ধৰি কথা বতৰা পাতি ৰাইজৰ লগত এটা বুজাবুজিত আহি আমি প্ৰচেষ্টা কৰিছোঁ আৰু ৰাইজে কেঁচা ঘৰত আমি কি তেওঁলোকক ক্ষতিপূৰণ দিম, পকী ঘৰত কি দিম, সেই বিষয়েও ডি চিয়ে ৰাইজক জনাইছে। আৰু উচ্ছেদিত ভূমিহীন লোকক গুৱাহাটীত আমি নতুনকৈ ফ্লেট বনাই দিয়াৰ বাবেও আমি সিদ্ধান্ত লৈছোঁ। যিসকলে আন্দোলন কৰিছে তেওঁলোক এটা বিশেষ সংগঠনৰ ব্যক্তি, তেওঁলোকে য'তে যি নহওক আন্দোলন কৰি, গতিকে তেওঁলোকৰ ওপৰতো মই কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা ল'বৰ বাবে মই পুলিচক নিৰ্দেশ দিছোঁ। আমি ৰাইজৰ লগত যোৱা তিনিদিন ধৰি কথা বতৰা পাতি ৰাইজৰ লগত এটা বুজাবুজিত আহি আমি প্ৰচেষ্টা কৰিছোঁ আৰু ৰাইজে কেঁচা ঘৰত আমি কি তেওঁলোকক ক্ষতিপূৰণ দিম, পকী ঘৰত কি দিম, সেই বিষয়েও ডি চিয়ে ৰাইজক জনাইছে। আৰু উচ্ছেদিত ভূমিহীন লোকক গুৱাহাটীত আমি নতুনকৈ ফ্লেট বনাই দিয়াৰ বাবেও আমি সিদ্ধান্ত লৈছোঁ। যিসকলে আন্দোলন কৰিছে তেওঁলোক এটা বিশেষ সংগঠনৰ ব্যক্তি, তেওঁলোকে য'তে যি নহওক আন্দোলন কৰি, গতিকে তেওঁলোকৰ ওপৰতো মই কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা ল'বৰ বাবে মই পুলিচক নিৰ্দেশ দিছোঁ। আমি ৰাইজৰ লগত যোৱা তিনিদিন ধৰি কথা বতৰা পাতি ৰাইজৰ লগত এটা বুজাবুজিত আহি আমি প্ৰচেষ্টা কৰিছোঁ আৰু ৰাইজে কেঁচা ঘৰত আমি কি তেওঁলোকক ক্ষতিপূৰণ দিম, পকী ঘৰত কি দিম, সেই বিষয়েও ডি চিয়ে ৰাইজক জনাইছে। আৰু উচ্ছেদিত ভূমিহীন লোকক গুৱাহাটীত আমি নতুনকৈ ফ্লেট বনাই দিয়াৰ বাবেও আমি সিদ্ধান্ত লৈছোঁ। যিসকলে আন্দোলন কৰিছে তেওঁলোক এটা বিশেষ সংগঠনৰ ব্যক্তি, তেওঁলোকে য'তে যি নহওক আন্দোলন কৰি, গতিকে তেওঁলোকৰ ওপৰতো মই কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা ল'বৰ বাবে মই পুলিচক নিৰ্দেশ দিছোঁ আৰু ৰাইজে কেঁচা ঘৰত আমি কি তেওঁলোকক ক্ষতিপূৰণ দিম, পকী ঘৰত কি দিম, সেই বিষয়েও ডি চিয়ে ৰাইজক জনাইছে। আৰু উচ্ছেদিত ভূমিহীন লোকক গুৱাহাটীত আমি নতুনকৈ ফ্লেট বনাই দিয়াৰ বাবেও আমি সিদ্ধান্ত লৈছোঁ। যিসকলে আন্দোলন কৰিছে তেওঁলোক এটা বিশেষ সংগঠনৰ ব্যক্তি, তেওঁলোকে য'তে যি নহওক আন্দোলন কৰি, গতিকে তেওঁলোকৰ ওপৰতো মই কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা ল'বৰ বাবে মই পুলিচক নিৰ্দেশ দিছোঁ।